হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়, নুমলীগড় তিনিআলিত। আৰু আজি যিহেতু নুমলীগড় শোধনাগাৰৰ সম্প্ৰসাৰণৰ বাবে যি সুদূৰ গুজৰাটৰ পৰা যিসমূহ যন্ত্ৰ আনিছিলে, তাৰ প্ৰথমটো যন্ত্ৰ কাৰ্বন হাইড্ৰটেটাৰ ৰিয়েক্টৰ আজি পোনপ্ৰথমবাৰৰ বাবে নুমলীগড় শোধনাগাৰলৈ নিব। আৰু তাৰ বাবেই দেখা পোৱা গৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ প্ৰায় আধা ঘণ্টাৰ কাৰণে বন্ধ কৰি দিয়া হৈছে। তাৰ সমান্তৰালভাৱে 39 নং যিটো ৰাষ্ট্ৰীয় ঘাইপথ, সেই ৰাষ্ট্ৰীয় ঘাইপথটো ৰাতিপুৱাৰ 5 বজাৰ পৰা দিনৰ 2 বজালৈকে সম্পূৰ্ণৰূপে বন্ধ কৰি দিছে। মই কেমেৰা সহযোগীক প্ৰথমে সেই হাইড্ৰ টেটাৰটো দেখুৱাবলৈ অনুৰোধ কৰিম। বৃহৎকায় যিটো যন্ত্ৰ, এই যন্ত্ৰটো নিবৰ বাবে আচলতে যি 37 নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু 39 নং ৰাষ্ট্ৰীয় ঘাইপথ যান বাহন বন্ধ কৰি দিয়া হৈছে, চলাচল বন্ধ কৰি দিয়া হৈছে। আৰু এটা কথা ক'বলৈ, অতি বৃহৎ যন্ত্ৰ, সেই যন্ত্ৰটো প্ৰায় 521 মেট্ৰিক টনৰ এটা যন্ত্ৰ। এই যন্ত্ৰটো যিহেতু নুমলীগড় শোধনাগাৰৰ যি সম্প্ৰসাৰণ, সেই সম্প্ৰসাৰণৰ বাবে আজি প্ৰথমটো জাহাজ, নুমলীগড় জাহাজঘাটৰ পৰা আজি প্ৰথমটো যন্ত্ৰ নিয়া হৈছে। আৰু মোৰ লগত নুমলীগড় শোধনাগাৰৰ বহুকেইগৰাকী বিষয়ববীয়া আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম আজি প্ৰথমটো হাইড্ৰ টেটাৰ ৰিয়েক্টৰ নিছে। হয়, এইটো প্ৰথম কনচাইনমেণ্ট আমাৰ, আমাৰ টোটেল 18টা যাব ইয়াতে, এইটো ফাৰ্ষ্ট আজি। গতিকে যথেষ্ট সাৱধানতাৰে আমি আনিবলগীয়া হৈছে, কাৰণ ইয়াৰ ৱেইট আছে 521 মেট্ৰিক টন, ইয়াৰ লেংথ আছে 31.5 মিটাৰ, হাইট আছে 8.25 মিটাৰ, আৰু ডায়া আছে 8 মিটাৰ। আমি ৰাতিপুৱা 5:20 আমি নুমলীগড় জেটিৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ। এতিয়া আমি আৰু খন্তেক সময় পিছত আমি নেশ্যনেল হাইৱে 37 আমি ক্ৰছ কৰিম। সেই সময়তে হয়তো নেশ্যনেল হাইৱেটো আধা ঘণ্টামানৰ কাৰণে বন্ধ থাকিব। তাৰপিছত আমি 39 নং ৰাষ্ট্ৰীয় ঘাইপথত প্ৰৱেশ কৰিম। সেই ঘাইপথটো হয়তো 5-6 ঘণ্টা সময় বন্ধ হোৱাৰ সম্ভাৱনা আছে। তথাপিতো আমি যাতায়াতৰ সুবিধাৰ কাৰণে সৰু সৰু গাড়ী বা ইমাৰ্জেঞ্চি গাড়ীবিলাক মাজে মাজে এই ডাঙৰ গাড়ীখন ৰখাই পেলাই আমি পাৰ হোৱাৰ ব্যৱস্থা কৰিছোঁ। কিমানমান সময় লাগিব নুমলীগড়? আজি শোধনাগাৰ আজি কালিয়নি নদীৰ পাৰত থাকিব। ইয়াৰ পৰা এই 37ৰ পৰা আমাৰ গন্তব্যস্থানলৈ প্ৰায় 5 ঘণ্টা সময় লগাৰ সম্ভাৱনা আছে। এই যিকেইটা মেচিন আনিছে, এইকেইটা আচলতে ক'ৰ পৰা আহিছে? এইকেইটা গুজৰাটৰ পৰা আহিছে, মুম্বাই হৈ কেলকাতা পৰা জাহাজেৰে, কেলকাতাৰ পৰা ইয়াত ব্ৰহ্মপুত্ৰ হৈ ধনশ্ৰী নদীয়েদি নুমলীগড় ঘাটত আহিছে। আহিব আমাৰ 18টা আহিব এনেকুৱা ধৰণৰ কনচাইনমেণ্ট, মানে শোধনাগাৰ যি 9 মিলিয়নলৈ যি সম্প্ৰসাৰণ হ'ব তাৰ বাবে আচলতে এইখিনি যন্ত্ৰ আনিছে। হয় হয় হয়, তাৰ বাবেই হেৰি আমি জলপথেৰে এইবিলাক অনা হৈছে, কাৰণ স্থলপথেৰে অনাৰ এইবিলাক যথেষ্ট কঠিন কাম। কাৰণ দেখিছে আজি এই 8 বা 10 কিলোমিটাৰ লৈ যাবলৈ 5-6 ঘণ্টা সময়ৰ প্ৰয়োজন হৈছে, আৰু এইটো আমি প্ৰিপেৰেশ্যন বহুত দিনৰ পৰা চলাবলগীয়া হৈছে। প্ৰায় 3 মাহজোৰা প্ৰচেষ্টা? হয় হয় হয়, 3 মাহজোৰা প্ৰচেষ্টা হয়, নিশ্চয়কৈ। প্ৰায় 18টাকৈ বৃহৎকায় যি যন্ত্ৰ, সেই যন্ত্ৰ সুদূৰ গুজৰাটৰ পৰা আনি নুমলীগড়ত যি জাহাজঘাট আছিলে সেই জাহাজঘাটত ৰখা হৈছিলে। প্ৰায় 3 মাহ পূৰ্বে এইসমূহ যন্ত্ৰ ইয়াতে আহি পাইছিলে, জলপথেৰে আহি পাইছিলে। আৰু তাৰপিছতে আজি দেখাবলৈ পোৱা প্ৰথমটো বৃহৎ যন্ত্ৰ, আজি প্ৰথমটো যন্ত্ৰ ইয়াৰ পৰা নুমলীগড় শোধনাগাৰলৈ নিবলৈ ইতিমধ্যে আৰম্ভ কৰিছে। পুৱা 5 বজাৰ পৰা আচলতে এই প্ৰক্ৰিয়া আৰম্ভ হৈছে। কিন্তু এটা কথা ক'বলৈ, যন্ত্ৰটো যিহেতু বৃহৎ আকাৰৰ যন্ত্ৰ বাবে, সেইবাবে আচলতে নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষ হওক বা স্থানীয় প্ৰশাসনেই হওক আচলতে বৃহৎ জটিলতাৰ সন্মুখীন হ'বলগীয়া হৈছে। কাৰণ এতিয়া মই কেমেৰা পাৰ্চনক যদি সম্ভৱ হয় দেখুৱাবলৈ ক'ম, নুমলীগড় জাহাজঘাটৰ পৰা প্ৰায় 100 মিটাৰহে বৰ্তমান, ঠিক 9 বজাৰ পৰ্যন্ত, কিন্তু প্ৰায় 100 মিটাৰহে আচলতে যন্ত্ৰটো আনিবলৈ সক্ষম হৈছে। যিহেতু এটা কথা ক'ব লাগিব, তাৰ বাবে যি 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি 39 নং ৰাষ্ট্ৰীয় ঘাইপথলৈ যাব, তাৰ বাবে দেখা পোৱা গৈছে 39 নং ৰাষ্ট্ৰীয় ঘাইপথ প্ৰায় ৰাতিপুৱা 5 বজাৰ পৰা আচলতে দিনৰ 2 বজালৈকে সম্পূৰ্ণ ৰূপে বন্ধ কৰি দিয়া হৈছে। তাৰ বিপৰীতে যিটো 37 নং ৰাষ্ট্ৰীয় ঘাইপথ, সেই 37 নং ৰাষ্ট্ৰীয় ঘাইপথো আচলতে আধা ঘণ্টাৰ বাবে বন্ধ কৰি দিয়া হৈছে। আচলতে 521 মেট্ৰিক টনৰ আচলতে বৃহৎ যন্ত্ৰ, এই যন্ত্ৰটো আচলতে সুদূৰ গুজৰাটৰ পৰা আহিছে। প্ৰায় 18টাকৈ এনেদৰে এইসমূহ 18টাকৈ যন্ত্ৰ আহিছে, আৰু তাৰে প্ৰথমটো যন্ত্ৰ আজি দেখিবলৈ পোৱা গৈছে নুমলীগড় শোধনাগাৰলৈ। আজি প্ৰথমটো যন্ত্ৰ নিবৰ বাবে ইতিমধ্যে পুৱাৰে পৰা যুঁজা আৰম্ভ হৈছে।